বিলাসীপাৰা জিলাৰ আমচুৰ ভাৰপ্ৰাপ্ত সভাপতি আহমেদ ওহাব মণ্ডলৰ সভাপতিত্বত নামনি অসম ধুবুৰী জিলাৰ বিলাসীপাৰা মহকুমাৰ অন্তৰ্গত পিয়াজবাৰী হাইস্কুল খেলপথাৰত আজি দিনৰ 2 বজাত প্ৰায় 2000ৰো অধিক ৰাইজৰ উপস্থিতিত অনুষ্ঠিত হয় এই মুকলি সভা। উক্ত সভাত উপস্থিত থাকে আমচুৰ কেন্দ্ৰীয় সভাপতি ৰাজাউল কৰিম চৰকাৰ, আমচুৰ কেন্দ্ৰীয় সাধাৰণ সম্পাদক আব্দুৰ ৰহমান বিশ্বাস, আমচুৰ সহসাধাৰণ সম্পাদক মিন্নাতুল ইছলাম আৰু আমচুৰ প্ৰাক্তন উপসভাপতি জয় জহৰুল হক আৰু মনোৱাৰ হুছেইন আৰু অন্যান্য কাৰ্যকৰ্তাসকল। সমূহ বিষয়ববীয়াসকলক সম্বৰ্ধনা জনাই আমচুৰ জিন্দাবাদ ধ্বনিৰে সভাখন আৰম্ভ কৰা হয়। বৰ্তমান ৰাজ্যৰ চৌদিশে চলি থকা ৰাজনৈতিক পৰিস্থিতি আৰু সংখ্যালঘু ৰাইজৰ শেহতীয়া NRCৰ সমস্যা আৰু নাগৰিকত্ব সংশোধনী বিধেয়ক সম্পৰ্কে আলোচনা আগবঢ়ায়। সভাখনৰ মুখ্য বক্তা তথা আমচুৰ কেন্দ্ৰীয় সভাপতি ৰেজাউল কৰিম চৰকাৰে তেখেতৰ ভাষণত কয়, ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ধুবুৰী জিলাত হিন্দু আৰু মুছলমানৰ মাজত বিভাজন কৰিব বিচাৰিছে, সেইটো কেতিয়াও বাস্তৱায়িত কৰিবলৈ নিদিয়ে আমচুৱে। সাম্প্ৰদায়িক হিংসা আমচুৱে কেতিয়াও নকৰে। ধুবুৰী জিলাত বাস কৰা সকলো ধৰ্মৰ লোকৰ মাজত সহায় সহযোগিতা আগবঢ়াই লোৱাত আমচুৱে ভূমিকা পালন কৰি আহিছে। সমূহ বক্তাৰ ভাষণৰ অন্তত সকলোৱে মিলি সংগঠনৰ নিয়ম নীতিৰ প্ৰতিজ্ঞা পাঠৰ পিছত সামৰণি পৰে উক্ত মুকলি সভা। নতুন জিলাখন আমাৰ গঠন কৰা হ'ল আৰু আজিৰ এই সভাখনৰ জৰিয়তে আমি কেইবাটাও প্ৰস্তাৱ গ্ৰহণ কৰিছোঁ। গতিকে ধুবুৰী জিলাত এই চৰকাৰ অহাৰ পিছৰে পৰা কোনো ধৰণৰ সামাজিক, অৰ্থনৈতিক, শৈক্ষিক উন্নয়ন আমি দেখিবলৈ পোৱা নাই। কেৱল ধুবুৰী জিলাবাসীক প্ৰতাৰণা কৰা হৈছে। ইয়াত মেডিকেল কলেজ দিয়াৰ কথা আছিলে, ইয়াত স্থাপন নহ'ল। কলেজ স্কুলবিলাকত শিক্ষকৰ কোনো ধৰণৰ ব্যৱস্থা নাই, টেট শিক্ষকবিলাক আছিলে ইয়াৰ পৰা ট্ৰান্সফাৰ কৰি লৈ গ'ল, বা আমাৰ বিদ্যালয়বিলাক কম আছে, তাতো নতুনকৈ বিদ্যালয় স্থাপন হ'ল, এইবিলাকো নাই। গতিকে এনেকুৱা ধৰণে বিভিন্ন সমস্যা, ৰাস্তা ঘাটৰ উন্নয়ন, বান গৰাখনে উন্নয়নৰ কোনো ধৰণৰ ব্যৱস্থা নাই। গতিকে আমি দেখিছোঁ যে এই চৰকাৰখনে কেৱল সংখ্যালঘু জনগোষ্ঠীটোক সকলো দিশত মানে হাতেদি মাৰিব নোৱাৰি তেওঁলোকে পাকে প্ৰকাৰে বিভিন্ন সমস্যাৰ মাজত দি ঠেলি দি পেলাই তেওঁলোকে মাৰিবলৈ চেষ্টা কৰিছে। তাক আমি তীব্ৰভাৱে গৰিহণা দিছোঁ, কাৰণ সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া কৈছিলে যে সবকে সাথ সবকে বিকাশ, যিটো প্ৰধানমন্ত্ৰীৰ যিটো শ্লোগান আছিলে, এই শ্লোগান কিন্তু শদিয়াৰ পৰা ধুবুৰীলৈকে সংখ্যালঘু ৰাইজৰ ক্ষেত্ৰত আমি দেখিবলৈ পোৱা নাই। গতিকে সংখ্যালঘু ৰাইজ সম্পূৰ্ণভাৱে অন্যায় অত্যাচাৰৰ বলি হৈ আছে আৰু বিভিন্ন সমস্যাৰ ক্ষেত্ৰত দেখিছোঁ আমাৰ সংখ্যালঘু ৰাইজক টাৰ্গেট কৰা হৈছে। গতিকে এইবিলাক লৈ আমি আগন্তুক দিনত ধুবুৰীৰ পৰা শদিয়ালৈকে আমি ইয়াত গণ আন্দোলনৰ কাৰ্যসূচী গ্ৰহণ কৰিম আৰু চৰকাৰ যি প্ৰতাৰণা কৰি আছে আমি কেন্দ্ৰক অৱগত কৰিবৰ কাৰণে এটা ব্যাপক গণ আন্দোলনৰ কাৰ্যসূচী আমি অসমত লওঁ। আৰু বিশেষকৈ দেখিছোঁ যে ধুবুৰী জিলাত হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া যাক আমি মিছা চৰ্দাৰ বুলি এতিয়া অসমবাসী নহয় গোটেই বিশ্বই জানে যে তেওঁ হিন্দু মুছলমানৰ মাজত ভাগ ভাগ কৰি ৰাজনীতি কৰি তেওঁ মুখ্যমন্ত্ৰী হোৱাৰ সপোন দেখি আছে। কাৰণ সেই সপোন যিহেতু তেওঁ বাস্তৱত কংগ্ৰেছত থাকোঁতে উপনীত নহ'ল, বিজেপিত আহিল তেওঁ মুখ্যমন্ত্ৰী হোৱাৰ সপোন দেখিছিল, তাতেও নহ'ল। গতিকে এতিয়া তেওঁ এটা টাৰ্গেট লৈছে যে মিছা কথা কৈ মিছা কথাৰ চৰ্দাৰৰ ৰূপত ভূমিকা অৱতীৰ্ণ হৈ তেওঁ মুখ্যমন্ত্ৰী হোৱাৰ সপোন দেখিছে। মই আশা কৰিম যে অসমবাসী ৰাইজে, ধৰ্মনিৰপেক্ষ ৰাইজে কেতিয়াও সেই সপোন তেওঁৰ বাস্তৱত পৰিণত কৰিব। বাজেটটো আমি স্পষ্টকৈ জনাইছোঁ যে আগৰ যিটো বাজেট আছিলে সেই বাজেটত সংখ্যালঘুসকলৰ কাৰণে মহিলা কলেজ স্থাপনৰ কথা কৈছিলে। আজিলৈকে এটা কলেজ ক'ত আধাৰশিলা স্থাপন হৈছে নেকি তেওঁ দেখুৱাব পাৰিব নেকি? আজিলৈকে দিয়া নাই। সংখ্যালঘুসকলৰ আগৰ বাজেটতো একো নিদিলে, এই বাজেটতো আমি দেখিছোঁ কোনো ধৰণৰ নাই। আচল কথা হৈছে যে বাজেট দুটা তিনিটাকৈ বাজেট আহিল, কিন্তু আমাক কোনো ধৰণৰ সংখ্যালঘু ৰাইজৰ উন্নয়নৰ কাৰণে কোনো পেকেজ, আগতে যেনেকুৱা ধৰণে পেকেজ আহিছিল সংখ্যালঘুসকলৰ কাৰণে, চৰ ডেভেলপমেণ্টৰ কাৰণে বা বিভিন্ন উন্নয়নৰ কাৰণে আহিছিলে, সেই পেকেজসমূহ সম্পূৰ্ণভাৱে কাটি দিছে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই। গতিকে আমি দেখিছোঁ যে পাকে প্ৰকাৰে আমাক পেটে ভাতে মাৰাৰ তেওঁলোকে ষড়যন্ত্ৰ ৰচনা কৰি আছে। গতিকে এই বাজেটটো সম্পূৰ্ণ সংখ্যালঘু বিদ্বেষী বাজেট। গতিকে আমি গৰিহণা দিছোঁ যে অসমৰ এখন চৰকাৰে এনেকুৱা ধৰণে ভাৰতবৰ্ষ স্বাধীনতা লাভৰ পিছত সংখ্যালঘুসকলক বাজেটত উপেক্ষিত কৰিছে। ইয়াৰ নজিৰবিহীন কথা গোটেই ভাৰতবৰ্ষৰ কোনো ষ্টেটতে এনেকুৱা হোৱা নাই, কেৱল মাত্ৰ এইখন ৰাজ্যতে হৈ আছে যাৰ মূল নায়ক হৈছে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া। গতিকে আমি হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ এনেকুৱা কাৰ্যক আমি গৰিহণা দিছোঁ আৰু মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক আহ্বান জনাইছোঁ যে আপুনি অন্তত যিহেতু ধুবুৰীৰ পৰা শদিয়া, বৰাকৰ পৰা ব্ৰহ্মপুত্ৰলৈ সদায় শ্লোগান মাৰি থাকে, গতিকে হিমন্ত বিশ্ব শৰ্মাই যিধৰণে কুচক্ৰান্ত ৰচনা কৰি আমাক মাৰিবলৈ চেষ্টা কৰিছে তাক ৰোধ কৰিবৰ কাৰণে মুখ্যমন্ত্ৰী ডাঙৰীয়াক আমি সজোৰে আহ্বান জনাইছোঁ আৰু বাজেটত আমি সংখ্যালঘুসকলৰ কাৰণে বিশেষ পেকেজৰ ব্যৱস্থা কৰিবৰ কাৰণে আমি দাবী উত্থাপন কৰিছোঁ। সভাৰ সময়ত যেনেকৈ আমি অসমীয়া ভাষাৰ ৰক্ষাৰ নামত যেনেকৈ নিজকে শ্বহীদ আমি ঘটনাত শ্বহীদ হৈছিলোঁ, আমাৰ মানুহ শ্বহীদ হৈছিলে, এইবাৰো দেখিছে নাগৰিকত্ব সংশোধনী বিলৰ বিৰুদ্ধে যিধৰণে আমি ওলাই আহিছোঁ, অসমৰ সংখ্যালঘু ৰাইজ ওলাই আহিছে, অসমৰ ভাষা সংস্কৃতি ৰক্ষাৰ নামত বংগীয় মূলৰ মুছলমানসকলে যি ভূমিকা গ্ৰহণ কৰিছে, গতিকে তেওঁলোকৰ যিটো ষড়যন্ত্ৰ আছিল বাংলাদেশীক ইয়াত সংস্থাপিত কৰিব, এইটো আমাৰ বাধাৰ কাৰণে তেওঁলোকে হৈ থাকিব পৰা নাই বুলি তেওঁলোকে অনুভৱ কৰি এতিয়া আমচুক টাৰ্গেট কৰি লৈছে। এতিয়া বিধানসভাতো টাৰ্গেট আৰম্ভ কৰিছে, হয়তো হয়তো কচিৰে হয়তো সৰ্বানন্দ সোণোৱালে কোনো MPৰ জৰিয়তে পাৰ্লিয়ামেণ্টতো টাৰ্গেট কৰিব। গতিকে আমি তেওঁলোকৰ টাৰ্গেট বা তেওঁলোকৰ ভাবুকিক আমি কেৰেপ্ট নকৰোঁ আৰু কোনোদিনে কৰা নাই। আমি কথা হৈছে আমি এইখন অসমৰ অসমীয়া, কাৰো চাৰ্টিফিকেট লৈ আমি ইয়াত জীয়াই থকা নাই। আমি অসমৰ ভাষা সংস্কৃতি ৰক্ষাৰ নামত সি বংগীয় মূলেই হওক, দেশী জাতীয় গৰীয়া মৰীয়া যি আছে, আমি ধৰ্মীয় সংখ্যালঘুসকল সকলোৱে একত্ৰিতভাৱে
আমি যিদৰে আগতেও আন্দোলন কৰি অসমীয়া ভাষা ৰক্ষা কৰিছিলোঁ, অসমীয়া সংস্কৃতি ৰক্ষা কৰিছিলোঁ, আৰু ইয়াতকৈ অধিক ভয়াৱহ আন্দোলন কৰি হ'লেও অসমীয়া জাতি ৰক্ষা আমি কৰি যাওঁ। সৰ্বানন্দ সোণোৱালে কৈ থাকে যে পূৰ্ববংগীয় মুছলমান আৰু বাংলা ভাষী মুছলমান, এইখিনি তেওঁ কি ক'ব বিচাৰে? চাওক, বিজেপি সদায় ভাগ ভাগৰ ৰাজনীতিৰে গোটেই ভাৰতবৰ্ষত ৰাজনীতি কৰি আহিছে। হিন্দু মুছলমানৰ নামত ৰাজনীতি কৰিছে, মন্দিৰৰ নামত ৰাজনীতি কৰিছে, মন্দিৰৰ নাম মছজিদৰ নামত ৰাজনীতি কৰিছে। গতিকে তেওঁলোকৰ এটা চব টাৰ্গেট হৈছে যে মানুহবিলাকক কেনেকৈ ভাগ বতৰা কৰিব পাৰি। আজি শদিয়াৰ পৰা ধুবুৰীলৈকে ধৰ্মীয় সংখ্যালঘুসকল একত্ৰিতভাৱে আন্দোলন কৰিছে আমচোৰ নেতৃত্বত। গতিকে তেওঁলোকে ভাবিছে যে যিধৰণে তেওঁলোকে একত্ৰিতভাৱে আন্দোলন কৰিছে, এই আন্দোলনত চৰকাৰে ভয় খাইছে, গতিকে তেওঁলোকৰ মাজত ভাগ বতৰা কৰিব লাগে। আমি আশাবাদী যে ধুবুৰীৰ পৰা শদিয়ালৈকে কোনো ধৰ্মীয় সংখ্যালঘু ৰাইজৰ উন্নয়ন চৰকাৰে কৰা নাই, কোনো সংখ্যালঘু ৰাইজৰ তেওঁলোকে হকে কাম কৰা নাই। গতিকে আমাৰ মাজত কোনো ভাগ বতৰা কৰিব নোৱাৰে। আমি ধৰ্মীয় সংখ্যালঘুসকলে বিশেষকৈ অসমৰ অন্য জাতি জনগোষ্ঠীৰ লগত খোজে খোজ মিলাই অসমখন ৰক্ষা কৰাৰ কাৰণে আমি একত্ৰিত আগবাঢ়ি যাওঁ। তেওঁলোকৰ চক্ৰান্তত আমি ভৰি নিদিওঁ আৰু তেওঁলোকৰ চক্ৰান্ত কোনো পদ্ধতিতে অসমত সফল নহয়। লোকসভা নিৰ্বাচন আহি আছে, ইয়াক কিবা প্ৰত্যুত্তৰ পাওঁনে বিজেপি চৰকাৰে? নিশ্চিতভাৱে অসমৰ ৰাইজ ইতিমধ্যে বুজি পাইছে, আমাৰ বিশেষ সংখ্যালঘু ৰাইজসকলেও বুজি পাই আছে যে এই চৰকাৰখনে কি কৰিব বিচাৰিছে। চৰকাৰখনে বাংলাদেশী দালালৰ ৰূপত অৱতীৰ্ণ হৈছে, বাংলাদেশী আনিব বিচাৰিছে, অসমখন ধ্বংস কৰিব বিচাৰিছে। হিন্দু মুছলমান আমি একেখন কাঁহীতে খাইছোঁ, মন্দিৰ মছজিদ সত্ৰত আমি একেলগেই সকলো কাম কৰিছোঁ, মিলা প্ৰীতিৰে চলিছোঁ। গতিকে এইবিলাক যিহেতু তেওঁলোকে ভাঙন সৃষ্টি কৰিব বিচাৰিছে, কিন্তু অসমৰ ধৰ্মনিৰপেক্ষ ৰাইজ, শংকৰাজানৰ দেশৰ ৰাইজ কেতিয়াও এইবোৰ বিচৰা নাই, যাৰ কাৰণে তেওঁলোকক নিশ্চিতভাৱে লোকসভা নিৰ্বাচনত অসমৰ ৰাইজৰ শিক্ষা এটা দিব। বিলাসীপাৰাৰ পৰা ফৰিজ উদ্দিন আহমেদৰ এক প্ৰতিবেদন।